1942 চনত বৰঅসম পৰভিতি গুৱাহাট স্বৰ্গদেউ চুকাফা পৰা আৰম্ভ কৰি 1826 চনলৈকৈ সৰ্বমুঠ 42 জন স্বৰ্গদেৱে অসমত ৰাজত্ব কৰিছিল। এই প্ৰায় 600 বছৰ কাল ধৰি নিজৰ সৰ্বমুক্ত বজাই ৰাখি উত্তৰ-পূব ভাৰতত মোগলৰ শাসন বিস্তাৰ কৰাত বাধা দিছিল। অসমৰ বহু সাহসী যোদ্ধাই সুপৰিকল্পিত যুঁজ আৰু প্ৰবল শক্তিৰে অসমক স্বাধীন কৰি স্বৰ্গদেউসকলৰ শিৰ উচ্চ কৰি ৰাখিছিল। সেইসকলৰ ভিতৰত অন্যতম আছিল অসম বুৰঞ্জী ফুল হেৰিয়া কৰি ৰখা এটি জাকত জিলিকা নাম লাচিত বৰফুকন। কেইবাশ বছৰ আগতে অজিহ পৰাক্ৰমী প্ৰতিভাহে জাতিষ্কাৰ অসম ৰাজত্ব কালৰ অক্লান্ত বীৰ অসমীয়াৰ সৰ্বশ্ৰেষ্ঠ মহানায়ক লাচিত বৰফুকন। লাচিত বৰফুকনে তেখেতৰ বীৰত্ব দেশ প্ৰেম কৰ্তব্য নিষ্ঠাৰে নিজৰ নাম সোণালী আখৰে খোদিত কৰিলে ইতিহাসৰ পাতত। 1662 চনত মোগল সম্ৰাট ঔৰংজেব সেনাপতি মিৰ্জুল্লাই অসমৰ স্বৰ্গদেউ নৰদ সিংহক অসম ৰাজ্যক মোগলত পৰাজিত কৰিলে। মোগলৰ লগত সন্ধিয়াৰ মতে স্বৰ্গদেউ নিজৰ জীয়েক দুমণি গাভৰু চাখৰ বাখৰ অলংকাৰ 90টা হাতী আৰু 3 লাখ টকা দিব লগা হৈছিল। 1663 চন চৈধ্য সিংহৰ মৃত্যুৰ পিছত অসম ৰাজখদলত বহিল স্বৰ্গদেউ ছাত্ৰধাৰ সিংহ। তেওঁ আছিল স্বাধীন চিত্তীয় আৰু আত্মসন্মান গোট থকা পুৰুষ। তেওঁ উচ্চকালত বহি মোগলৰ লগত কৰা সন্ধি মনে ল'বলৈ অবান্ধি হ'ল। আনৰ অধীন হৈ জীয়াই থকাতকৈ মৃত্যুৱে চিঞৰ বুলি ভাবি মোগলৰ বিৰোধন কৰিল। বুঢ়াগোহাঁই ডাঙৰীয়া। হয় স্বৰ্গদেউ। ঘিলাধাৰী ঘাটৰ চুক্তি কৰি যি মোগলে অসমক বাসত্ব কৰি ধৰি ৰাখিছিল, অসম মাতৃক অপমান কৰিছিল আৰু অসমৰ ইতিহাসত কলংক সানিলে, তাৰ প্ৰতিশোধ লোৱাৰ সময় আহি গ'ল। হয় স্বৰ্গদেউ, মাতৃভূমিক কাৰোৰে আগত অপমানিত হ'বলৈ নিদিওঁ। স্বৰ্গদেউ ঈশ্বৰ প্ৰণাম গ্ৰহণ কৰিব। কিবা খবৰ আনিছানে? হয় ৰাজমন্ত্ৰী ডাঙৰীয়া, অনুমতি দিলে ব্যক্ত কৰিব পাৰোঁ। কোৱা, অনুমতি দিছোঁ। মোগলে আপোনালৈ উপহাৰ আৰু পত্ৰ প্ৰেৰণ কৰিছে। কি হ'ল স্বৰ্গদেউ? পঢ়ক, এই পত্ৰখনত মোগলে অসম স্বৰ্গদেউক বন্দী বনাব বিচাৰিছে। হয় স্বৰ্গদেউ, মোৰ দৃষ্টিত আগৰতাল ৰাজমন্ত্ৰী মোমাই তামুলীৰ বৰবৰুৱাৰ নুমলীয়া সন্তান লাচিত সাগৰীয়া সেনাপতিৰ কাৰণে যোগ্য হ'ব। হয় স্বৰ্গদেউ, বৰগোহাঁই ডাঙৰীয়াই ঠিকেই কৈছে। বুঢ়াগোহাঁই ডাঙৰীয়া। হয়, লাচিত সাগৰীয়াক ৰাজসভালৈ মাতি আনক। হয় স্বৰ্গদেউ। তেতিয়া লাচিত আছিল জ্ঞানে গৰিমাৰে ৰদে কৌশলে পৰিপূৰ্ণ সাহসী সফল ডেকা। পিতাই মোমাই তামুলী বৰবৰুৱাৰ পৰা লৈছিল তেওঁ ৰাজনৈতিক জ্ঞান। দেশক ভাল পাইছিল, দেশৰ হকে যুঁজি মাতৃভূমি সুৰক্ষিত কৰিবলৈ সক্ষমতাৰে দৃঢ় প্ৰতিজ্ঞ হৈছিল তেওঁ। দুবাহুৰ অসীম শক্তি সাহস দেশ প্ৰেম বুদ্ধিমতা আৰু ৰাজ্যনৈতিক জ্ঞানৰ বাবে অসমৰ প্ৰতিজন প্ৰজা বুকুৰ আপোন চকুৰ মণি হৈ পৰিছিল লাচিত। নমস্কাৰ ডাঙৰীয়া বৰুৱা। নমস্কাৰ স্বৰ্গদেউ, কৰ্তব্য মোৰ দাঁত অহা সকাম। স্বৰ্গদেৱে আপোনাক জৰুৰীভাৱে মাতি পঠিয়াইছে। মোক মাতিছে জৰুৰীভাৱে? কিন্তু কিয়? আপুনি গ'লে চব গম পাব। তেন্তে পলম কিয়? বলক। প্ৰণাম স্বৰ্গদেউ। ইমান সাহ তোৰ?
তোক মই আজি শান্ত হোৱা লাচিত তুমি কি ভুল কৰিবলৈ আছা ভাবা এবাৰ ভুল মোৰ নাই হোৱা স্বৰ্গদেউ দেশৰ বাবে উচ্চৰিত এই সন্মান পাবক মই যাৰ তাৰ হাতেৰে চুবলৈ নিদিওঁ তুমি সাহস ক'ত পালা স্বৰ্গদেউ মুখে মুখে কথা ক'বলৈ ইয়াত সাহস নহয় সন্মানৰ কথা আছে আৰু য'ত সন্মানৰ কথা আহে তাত সাহসীয়া হ'বই লাগিব সি অকল মোকে অপমান কৰা নাই ৰাজসভাৰ সকলো দা ডাঙৰে অপমান কৰিছে মই তাক কেতিয়াও ক্ষমা নকৰোঁ তুমি জনাটো উচিত যে তোমাৰ এই খঙৰ কাৰণে তুমি এদিন নিজৰ প্ৰাণ হেৰুৱাব পাৰা মই লুইত পাৰ ডেকা ল'ৰা স্বৰ্গদেউ মৰণলৈ মোৰ ভয় নাই পাৰিবা লুইত পাৰ ডেকা ল'ৰা তুমি পাৰিবা স্বৰ্গদেউ মই তোমাক এই গুৰুভাৰ অৰ্পণ কৰিছোঁ লাচিত এই পৰম পবিত্ৰ হেংদাঙেৰে তুমি অসমীয়া মৰ্যাদা ৰক্ষা কৰিবা আৰু অসমৰ স্বাধীনতা আকৌ ঘূৰাই নিবা মই তোমাক বৰফুকন বাদ দিছোঁ মই শপত খাইছোঁ স্বৰ্গদেউ দেহত এটোপাল তেজ থকালৈকে লাচিতৰ মুঠিৰ পৰা এই হেংদাং হলুকি নপৰে সেই সময়ত মোগলৰ ফৌজদাৰ ফিৰোজ খাঁ অসম দায়িত্বত আছিল ফিৰোজ খাঁ এজন উদণ্ড চৰিত্ৰহীন আৰু নিচশক্তি ব্যক্তি আছিল তেওঁ নিজ কৰ্তব্যৰ প্ৰতি আওখাৰ কৰি চিৰাজি খাই কেৱল বাইজী নগৰ ৰং তামাচা কৰি দিন অতিবাহিত কৰিছিল ছয়ত সেনা আহোমৰ ৰজাই গিলাধৰী ঘাটত চুক্তি মতে ক্ষতিপূৰণ দিব মনা কৰিছে আহোম ৰজাই ক্ষতিপূৰণ দিব ওপৰত সকলো কথা চিন্তা কৰি চব ফিৰোজ খাঁ আহোম ৰজাই গিলাধৰী ঘাটৰ চুক্তি ধৰি বহি থকা নাই তলে তলে মোগলক বিপৰীতকৈ আয়োজন কৰিছে আহোম ৰজাই হঠাৎ মোগলক আক্ৰমণ কৰিব পাৰে আমি তাৰ তৈয়াৰ থাকিব লাগিব নহ'লে আমাৰ বিপদ আছে খামোচ অসমীয়া প্ৰজাই খাবলৈ নাপায় হাহাকাৰ কৰিছে আৰু মোগলক আক্ৰমণ কৰি দেশ আজাদ কৰিব কোন আছ বাইজিং মা ফিৰোজ খাঁ আহোম ৰজাই আক্ৰমণ কৰিছে কি ছয়ত সেনা হুঁচিয়াৰ কামাণ্ডাৰা চব ধ্বংস হৈ গ'ল ফিৰোজ খাঁ আমাৰ বন্দী কেৰলৰ ভিতৰত পানী ভৰাই থৈছে পানী ভয় নাই ছয়ত সেনা মোগলৰ হালত এতিয়াও আছে তলৱাৰ बातें नहीं करना बच्चों साइलेंट हो जाओ দুয়োক বন্দী বনাও চন 1590 ভাদ মাহত লাচিতে প্ৰথমবাৰৰ বাবে মোগলক আক্ৰমণ কৰে ফিৰোজ খাঁ আৰু ছয়ত সেনা বন্দী কৰি গড়গাঁৱলৈ পঠোৱাৰ লগে লগে আহোম স্বৰ্গদেউ চক্ৰধৰ সিংহ মোগলৰ পাঠ্যত্ব উখৰাই মোগলৰ বিৰুদ্ধে ৰণা সিংহ বজালে
আহোম সেনা মোগলৰ সৈনিক কৰা মনৰ বাতৰি দিল্লী বাদশাহ ঔৰংজেবৰ কাণ পালেগি। তেওঁৱে পৰাজয়ৰ পুতেক ল'বলৈ ৰজা ৰামসিঙক আহোম আক্ৰমণ কৰিবলৈ পঠিয়ালে। পণ্ডিত ৰাও, আদেশ কৰক। তুমি অসমীয়া সেনাপতি লাচিত বৰফুকনৰ ওচৰলৈ যোৱা। তেওঁ ক'বা যে অতি শীঘ্ৰে দেউতাক গুৱাহাটীত অৰ্পণ কৰে। হয় মহাৰাজ, মই লগত 30 হাজাৰ পৰাৰ্থী, 18,000 উত্তৰাখী আৰু 41খন গাড়ী লৈ আমি তৈয়াৰ হৈ আহিছে। এই ভয় নিৰ্বাচন মানসিকভাৱে ভোট কম। বঢ়িয়া। লাচিতৰ নিৰ্দেশ মতে গুৱাহাটীৰ পৰা 3 পুহমান পশ্চিম এটি গড় পৰিমাণ কৰিবলৈ কোৱা হ'ল। সময় আছিল একেবাৰে হৈ নিশাৰ ভিতৰতে গড় নিৰ্মাণ কৰি উলিয়াবলৈ লাগে। সকলো সাজু পালেহি। অসমীয়া বনুৱাসকলে পূৰ্ণ উদ্যমৰে গড় বন্ধত লাগি গ'ল। আৰু কোৱা, কি কৈছে তোমাৰ ৰাম সিঙে? গুৱাহাটী যদি নিদিয়া 12 বছৰ যুদ্ধ কৰিবলৈ তৈয়াৰ হৈ আহিছে। ৰাম সিঙে লচিতক ভয় খুৱাবলৈ বিচাৰিছে। হয়তো তেওঁ নাজানে যে আহোমৰ সন্তান ভয়াতুৰ নহয়। ৰাম সিংহক ৰঙামাটি পৰ্যন্ত দি সাজু হৈ গুৱাহাটী আহিবলৈ দিয়ক। তেনে কৰিলে তেহেঁতৰ মনত ভয়হে হ'ব। আমি গড়ৰ ভিতৰৰ পৰা যুঁজ লাগিব লাগিব। তাৰ কাৰণেতো আমাৰ তাত কোনো গড় নাই। এটা কাম কৰিব লাগিব। গুৱাহাটী 3 পূব পশ্চিমত আৰু এটা নতুন গড় বান্ধি উলিয়াব লাগিব। আপোনাৰ মনৰ বিষাৰ হোৱা নাইতো? ৰাম সিংহ আহি গুৱাহাটী পাওঁ হ'লহি। গড় বান্ধিবলৈ সময় ক'ত? আমাৰ ওচৰত আজি গোটেই নিশাটো বাকী আছে। আপুনি চিন্তা কৰিব নালাগে। কাইলৈ বেলি ওলোৱা আগে আগে দেখিব লাচিতে নতুন গড় সাজু কৰি তুলিলে। শৰাই ঘাট। লাচিতৰ নিৰ্দেশ মতে গুৱাহাটীৰ পৰা 3 পুহমান পশ্চিম এটি গড় পৰিমাণ কৰিবলৈ কোৱা হ'ল। সময় আছিল একেবাৰে হৈ নিশাৰ ভিতৰতে গড় নিৰ্মাণ কৰি উলিয়াবলৈ লাগে। সকলো আহি সাজু পালেহি। অসমীয়া বনুৱাসকলে পূৰ্ণ উদ্যমৰে গড় বন্ধাত লাগি গ'ল। ঐ অকৰ্মীহঁত, তহঁতি শুই আছ ইয়াত? বিদেশী মোগল আহি ওচৰ পালেহি আৰু তহঁতি ইয়াত নিশ্চিন্ত মনেৰে শুই আছ? উঠ মমাই। বৰফুকন ডাঙৰীয়া, আপুনি কেতিয়া আহিলে? এয়াই তুমি দায়িত্ব পালন কৰিছা। ক্ষমা কৰি দিব। কোনো ক্ষমা নাই ইয়াত। দেশতকৈ মমাই ডাঙৰ নহয়। লাচিতৰ এনে ৰুদ্ৰমূৰ্তি দেখি অসমীয়া সেনাৰ চকুৰ টোপনি হৰিণ ততালৈ গৈ সকলোৱে গড় বন্ধাত লাগিল। অৱশেষত সূৰ্য উদয়ৰ গতে গড় সম্পূৰ্ণ হৈ উঠিল। পুৱাৰ শেষত মা-দিনু আহি নতুন গড় দেখি চব পাতিলে। যুদ্ধ আৰম্ভ হ'ল। মোগলে গড় পাৰ হোৱাটো দূৰৰে কথা, গড়ৰ ওচৰ চাপিবও নোৱাৰি। ৰামসিংহ যুঁজত হাৰিল। ৰামসিংহ কিন্তু ইমানতে হাৰ মনা বীৰ নাছিল। আজ্ঞা ধৰি যুদ্ধ ধৰাৰ পিছত তেওঁ নাৱেৰে আগুৱালিবলৈ ধৰিলে। আক্ৰমণ কৰিবৰ বাবে দুয়োতে আগুৱালিবলৈ ধৰিলে। সেই সময়ত লাচিত নৰিয়াত পৰিলে। তেওঁৰ চুমে জ্বৰ উঠি তেওঁ বিচনা ল'লে। লাচিতৰ অনুপস্থিত অসমীয়া সেনাই নিৰুৎসাহী বিচৰাই পৰে। বয়টোবৰ গুলী লাগি হাজাৰ হাজাৰ মুঘল লোহিতৰ বুকুতে মৃত্যু হ'ল।
বৰফুকনৰ যুদ্ধ কৌশল ৰাম সিংহৰ তবত মানিলে উপায়হীন হৈ তেওঁ লুইতৰ বুকুৱে দি ভটিয়াই পলায়ন কৰে। যোৱাৰ পাছত ৰাম সিংহই কৈ যায় 1671 চন 1592 ভগৰ চ'ত মাহৰ 23 তাৰিখে স্বৰ্গদেউ যুদ্ধত লাচিতৰ জয় হ'ল। অসমৰ জয় হ'ল বিশ্ববাসীয়ে দেখিলে অসমীয়া সেনাৰ পৰাক্ৰম বীৰতা আৰু বুদ্ধিমতা। নিজৰ জীৱনকো দুষ্ট কৰি নৰিয়া দেহাৰে যুদ্ধ কৰি লাচিতে প্ৰমাণ কৰিলে যে দেশে স্বৰ্গ লাচিত বৰফুকনেই হৈছে অসমৰ মহানায়ক সৰ্বশ্ৰেষ্ঠ দেশপ্ৰেমী আৰু মহাবীৰ। শৰাইঘাটে লাচিতক অমৰ কৰিলে। অসমীয়া যেতিয়ালৈকে জীয়াই থাকিব তেতিয়ালৈকে লাচিতো জীয়াই থাকিব। অসমীয়া ঘৰে ঘৰে লাচিতক পূজা কৰিব। বৰ্তমান কালত অসমত পুৰঞ্জেন লাচিতৰ প্ৰয়োজন হৈছে। আকৌ যেন উদ্ধাৰ কৰিব অসমক বিপদৰ পৰা। কোনে ৰুধিব সতৰু? লাচিতৰ আত্মাই যেন মৈদামৰ পৰা চিঞৰি চিঞৰি কৈছে